নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল পাৰফেক্ট ৰিভাৰলৈ আজিৰ এই ভিডিঅ'টোত আমি এটা গুৰুত্বপূৰ্ণ টপিক চিপাহী বিদ্ৰোহৰ বিষয়ে আলোচনা কৰিম প্ৰতিটো প্ৰতিযোগিতামূলক পৰীক্ষাত চিপাহী বিদ্ৰোহৰ পৰা কিছুমান কুৱেশ্যন অহা দেখা যায় কি কি পইণ্টৰ পৰা এই কুৱেশ্যনসমূহ দিয়া হয় সেই পইণ্টকেইটা আজি আলোচনা কৰিম চিপাহী বিদ্ৰোহৰ আটাইখিনি গুৰুত্বপূৰ্ণ পইণ্টৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰা হ'ব গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ ওঠৰশ সাতাৱন্ন চনৰ ঊনত্ৰিছ মাৰ্চ তাৰিখে চিপাহী বিদ্ৰোহ আৰম্ভ হৈছিল আৰু চিপাহী বিদ্ৰোহৰ মূল নেতা আছিলে মংগল পাণ্ডে আৰু এই সেইকাৰণেই মংগল পাণ্ডেক আঠ এপ্ৰিল ওঠৰশ সাতাৱন্ন চনত ফাঁচি দিয়া হৈছিল আৰু চিপাহী বিদ্ৰোহৰ যোনটো ৰাইফলৰ ওপৰত কেন্দ্ৰ কৰি চিপাহী বিদ্ৰোহ সূচনা হৈছিল সেই ৰাইফল সেই বন্ধুটোৰ নাম হৈছে এনফিল্ড ৰাইফল এই চাৰিটা পইণ্ট চিপাহী বিদ্ৰোহৰ ওপৰত অতি গুৰুত্বপূৰ্ণ ঊনত্ৰিছ মাৰ্চ ওঠৰশ সাতাৱন্ন চনত চিপাহী বিদ্ৰোহ আৰম্ভ হৈছিল মংগল পাণ্ডে আছিল প্ৰথম চিপাহী বিদ্ৰোহৰ নেতা আৰু আঠ এপ্ৰিল ওঠৰশ সাতাৱন্ন চনত মংগল পাণ্ডেক সেইকাৰণে ফাঁচি দিয়া হৈছিল আৰু এনফিল্ড ৰাইফলটো হৈছে চিপাহী বিদ্ৰোহৰ প্ৰথম মানে প্ৰধান কাৰক আৰু তাৰ এই চাৰিটা পইণ্ট অতি গুৰুত্বপূৰ্ণ আৰু ইয়াৰ পাছত আহিব পাৰে ভাও মানে চিপাহীবিধৰ নেতাসকলৰ ওপৰত প্ৰশ্ন মানে কোন ঠাইৰ পৰা কোনে নেতৃত্ব দিছিল চিপাহীবিধো এনেকৈ প্ৰশ্ন অহা দেখা যায় ইয়াত আহি গ'ল লক্ষ্ণৌৰ পৰা নেতৃত্ব দিছিল বেগম হজৰত মহলে দেলহীৰ পৰা নেতৃত্ব দিছিল বাহাদুৰ শ্বাহ ছেকেনে আৰু কানপুৰৰ পৰা নেতৃত্ব দিছিল নানা চাহেবে বিহাৰৰ পৰা নেতৃত্ব দিছিল কোঁৱৰ সিঙে ঝান্সীৰ পৰা নেতৃত্ব দিছিল ৰাণী লক্ষ্মীবাই আৰু বাৰেীৰ পৰা নেতৃত্ব দিছিল খান বাহাদুৰ খানে আৰু এলাহাবাদৰ পৰা নেতৃত্ব দিছিল লেয়াক আলীয়ে এই গোটেইকেইটা পইণ্টেই অতি গুৰুত্বপূৰ্ণ ইয়াৰ ওপৰত প্ৰশ্ন অহা দেখা যায় এনেকৈ অহা দেখা যায় জা ঝান্সীৰ পৰা কোনে চিপাহী বিদ্ৰোহৰ নেতৃত্ব দিছিল বুলি অহা দেখা যায় ইয়াত লিখিব লাগিব ৰাণী লক্ষ্মীবাই ঠিক তেনেদৰে লক্ষ্ণৌৰ পৰা কোনে নেতৃত্ব দিছিল বুলি আহিব পাৰে বেগম হজৰত মহলে লক্ষ্ণৌৰ পৰা চিপাহী বিদ্ৰৰ নেতৃত্ব দিছিল দুই নম্বৰ এই ধৰণেও কুৱেশ্যন অহা দেখা যায় আৰু এক ধৰণে কুৱেশ্যন অহা দেখা যায় চিপাহী বিধৰ ওপৰত মানে কোনজন ব্ৰিটিছ কামাণ্ডাৰে কোন ঠাই চিপাহীবিধটো দমন কৰিছিলে আৰে ৰঙা ৰঙাকৈ দিয়াখিনি বেছি ইম্পৰ্টেণ্ট হয় ইয়াৰ ওপৰত আগতে বহুত কুৱেশ্যন হোৱা দেখা গৈছে এনেকৈ আহিব পাৰে ঝান্সীৰ পৰা কোনে চিপাহীবিধটো দমন কৰিছিল জেনেৰেল জেনেৰেল হিৰছে চিপাহীবিধটো দমন কৰিছিল ঝান্সীৰ পৰা আৰু দেলহিত পৰা জন্ছ নিকলছন্ছ বিহাৰৰ পৰা উইলিয়াম ট্ৰেইলৰ আৰু লক্ষ্ণৌৰ পৰা কেম্পেলে লক্ষ্ণৌ আৰু কানপুৰৰ পৰা কেম্পেলে চিপাহীবিধটো দমন কৰিছিল আৰু এক ধৰণৰ কুৱেশ্যন অহা যায় কোনে চিপাহী বিদ্ৰোহক কি বুলি আখ্যা দিছিল এতিয়া এনেকৈ কুৱেশ্যন অহা দেখা যায় চ'ল্ডাৰ ৰিভল্ট বুলি চিপাহীবিদ্ৰোহক কোনে কৈছিলে ছাৰ জনছ লৰেঞ্চে চিপাহী বিদ্ৰোহক ছ'ল্ডাৰ ৰিভল্ট বুলি কৈছিলে ঠিক তেনেদৰে চিপাহী বিদ্ৰোহক নেশ্যনেল ৰিভল্ট বুলি কোনে কৈছিলে বেঞ্জামিন ডিজৰালীয়ে চিপাহী বিদ্ৰোহক নেশ্যনেল ৰিভল্ট বুলি কৈছিলে ইণ্ডিয়া ইণ্ডিয়া ফাৰ্ষ্ট নেশ্যনেল মুভমেণ্ট বুলি বি ডি চবৰকাৰ বিনায়ক দামোদৰ চবৰকাৰে কৈছিলে হিন্দু মুছলিম কনস্পাৰেচি বুলি জেমছ আউট্ৰাইনে কৈছিলে ৱাৰ বিটুইন কালচাৰ এণ্ড ভায়লেঞ্চ বুলি টি আৰ হিউমে কৈছিলে চিপাহী বিদ্ৰোহত প্ৰায় নাইণ্টি পাৰ্চেণ্ট সম্ভাৱনা আছে এই পইণ্টকেইটাৰ পৰাই কুৱেশ্যন অহা চিভাইবিদৰ ওপৰত যদি কুৱেশ্যন আহিবলগীয়া থাকে নাইণ্টি নাইন পাৰ্চেণ্ট সম্ভাৱনা আছে এতিয়া দিয়া পইণ্টকেইটাৰ পৰাই কুৱেশ্যন অহা গতিকে যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ কথাখিনি কওঁতেও বহুত ভুল বান্ধি হ'ব পাৰে গতিকে ভুলখিনি ক্ষমা কৰিব যদি কিবা ভুল হৈছে কমেণ্টত ভুলটোৰ আঙুলিয়াই দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ আজিলৈ ভিডিঅ'টো ইমানেই